নিচাই আছে বিগ ব্রেকিং। মই জয়ন্ত মাধব গোস্বামী। প্রথমে জনাও এটা বিগ ব্রেকিং নিউজ। কোকরাঝাৰ চহৰত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ হত্যাকাণ্ড। কৃষি বিভাগৰ অবসৰপ্রাপ্ত অভিযন্তা তপন চক্রবর্তীক দাড়ি ঘপিয়াই হত্যা করলে দুর্বৃত্তই, লগতে তপন চক্রবর্তীর পত্নীকো দাড়ি ঘপিয়াই হত্যার চেষ্টা। সংকটজনক অবস্থাত তপন চক্রবর্তীর পত্নী মধুমিতা চক্রবর্তীক হাসপাতালত ভর্তি করা হয়েছে। যে ঘটনা কেন্দ্র করে কোকরাঝাৰ চহৰৰ মাজমজিয়াত ব্যাপক চাঞ্চল্যই বিরাজ করেছে। তপন চক্রবর্তী এগৰাকী কৃষি বিভাগৰ অবসৰপ্ৰাপ্ত অভিযন্তা আৰু তেওঁৰ পত্নী হৈছে ডি এন হিম্মত সিংকা হাইস্কুলৰ অবসৰপ্ৰাপ্ত প্ৰধান শিক্ষয়িত্ৰী। মধুমিতা চক্রবর্তী বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে। জীয়ৰী থাকে আমেৰিকাত, পুত্ৰ থাকে বেংগালুৰুত। অকলশৰীয়া দম্পতীক দুৰ্বৃত্তই টার্গেট কৰি লৈছিল। সিং উপাধিধাৰী এজন লোকৰ বিৰুদ্ধে সন্দেহৰ আঙুলি টুৱাইছে স্থানীয় একাংশ লোকে। মিস্ত্ৰী হিচাপে কাম কৰি আছিল সিং উপাধিধাৰী লোকজন, কিন্তু বৰ্তমান সিং অন্তৰ্ধান। হত্যাকাণ্ডত ব্যবহার করা দাখন আরক্ষীয় উদ্ধার করেছে। ঘটনাস্থলীত আরক্ষী উপস্থিত হয়েছে। ইতিমধ্যে বিভিন্ন ধরনের ক্লু এই মুহূর্তে সংগ্রহ করেছে ঘটনাস্থলীর। অকলশরিয়া দম্পতীক হয়তো টার্গেট করে আছে বহুদিনের দুর্বৃত্তই আর দাড়ি ঘপিয়াই হত্যা করা হল। এই হত্যাকাণ্ডর অন্তরালত কি কথা জড়িত আছে সেই কথা উদ্ঘাটন করবর আরক্ষী বর্তমান জোরদার তদন্ত অব্যাহত রাখিছে। আমি এক্সক্লুসিভ দৃশ্য দেখাইছো। এয়া কোকরাঝাৰ চহৰৰ মাজমজিয়াত সংঘটিত হওয়া এটা লোমহর্ষক হত্যাকাণ্ড। বৃদ্ধ দম্পতীক ঘপিয়াই হত্যার চেষ্টা। ইতিমধ্যে প্রাণ হেরুয়াইছে তপন চক্রবর্তী নামৰ কৃষি বিভাগৰ অবসরপ্রাপ্ত অভিযন্তাগৰাকী। দুয়োকে উন্নত চিকিৎসার বাবে বঙাইগাঁওয়ের লোয়ার আসাম হাসপাতালত ভর্তি করা হয়, যদিও চিকিৎসকে মৃত ঘোষণা করায় তপন চক্রবর্তীক। আনহাতে সংকটজনক অবস্থাত চিকিৎসাধীন হয়ে আছে মধুমিতা চক্রবর্তী। স্যার গেটত বই আছিল, হ্যাঁ, তেতিয়া মানে স্যার মাতি আছিল মানুষ, ঠিক আছে। তারপর ইয়া ওসরতে একজন শুনা পাইছে আওয়াজটু, শুনার পিছত আইছে, আর পিছত গেটটু বন্ধ আছিল। তারপর স্যারে কইছে আপনি উপরে পরে আহক, ঠিক আছে। তো এই মন কাকাটু উপর এইফালে উপরে দিয়ে গেছে, যার পিছত স্যারে তাক চাবি দিছে গেটর, হ্যাঁ, এনেকা এনেকা ঘটনা হয়েছে, ঠিক আছে। এনেকা নাম মানুষ এলিমিত থাকে সিং বলে কইছে স্যারে, ঠিক আছে। তেতিয়া স্যার পুরা কথা কইছে, কর পিছত স্যার অল্প পিছতে ব্যাস বেহস হয়ে গেল, মানে কাটিছে, হ্যাঁ কাটিছে। কাটার পিছত স্যার পুরো স্টেটমেন্ট দিছে স্যার, তাক এনেকা এনেকা করেছে, হ্যাঁ দুজনে কয়, হ্যাঁ কাটার পিছত। তারপরে স্যারে মানে 5-7 মিনিট পিছতেই ব্যাস ইহতে পড়ে গেল। সুরজ বসুমতারী আছে কোকরাঝাৰৰ পৰা আমাৰ সাংবাদিক। সুরজ, যি লোমহর্ষক হত্যাকাণ্ড আরক্ষীয়ে তদন্ত চলাই আছে, ইয়াৰ পূৰ্বে আপুনি আমাক জনাইছিল যে এগৰাকী মিস্ত্ৰীৰ বিৰুদ্ধে সন্দেহৰ আঙুলি টোৱা হৈছে, গতিকে আরক্ষী তথ্য লাভ কৰা হৈছে এই হত্যাকাণ্ড সন্দৰ্ভত। আরক্ষীয়ে কি ক্লু লাভ কৰিছে হত্যাকাণ্ডৰ? হয় জয়ন্ত, ক'ব লাগিব যে কোকরাঝাৰ চহৰৰ বিধানপল্লীৰ সংঘটিত যি চাঞ্চল্যকৰ হত্যাকাণ্ড, সেই হত্যাকাণ্ড সন্দৰ্ভত ইতিমধ্যে তদন্ত কৰিবৰ বাবে ৰাতিপুৱাৰ ভাগত কোকরাঝাৰৰ আৰক্ষীৰ অপৰাধ অনুসন্ধানৰ শাখাৰ আৰক্ষী বিষয়া আহিছিল আৰু খন্তেক পূৰ্বে ঘটনাস্থলীত কোকরাঝাৰৰ আৰক্ষী অধীক্ষক পুষ্পৰাজ সিং ইতিমধ্যে উপস্থিত হৈছে আৰু তেওঁ সমগ্র ঘটনা হত্যাকাণ্ডৰ যিটো দিশ সেই তন্নতন্নকে তেওঁ পরীক্ষা নিরীক্ষা চলাই আছে। আৰু এই মুহূর্তে যেহেতু ঘৰখনৰ ভিতৰত বৃহৎ অট্টালিকাটোৰ ভিতৰত পরীক্ষা নিরীক্ষা কৰি আছে, তদন্ত কৰি আছে, তাতে কাকো প্ৰৱেশ কৰিব দিয়া নাই। আৰু ঘটনা সন্দৰ্ভত এই মুহূৰ্তলৈকে আৰক্ষীয়ে স্পষ্টভাৱে কোনো ধৰণৰ তথ্য সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা নাই, কিন্তু এটা কথা সন্দেহৰ আৱৰ্তত সোমাই পৰিছে যে যিহেতু দম্পতী হল তেওঁলোক অকলশৰে আছিল আৰু ঘৰ বনোৱা কামত মিস্ত্ৰী তেওঁলোকে নিয়োজিত কৰিছিলে আৰু আমেৰিকাত থাকে তেওঁৰ কন্যা সন্তান আৰু বেংগালোৰ পুত্ৰ সন্তান, যিহেতু ঘৰত কোনো নাথাকে সেই সন্দৰ্ভত হয়তো তেওঁলোকে জানিছিল। আৰু হত্যাকাণ্ডৰ আঁৰত যিগৰাকী সিং উপাধিধাৰী মিস্ত্ৰীক সন্দেহ কৰা হৈছে তেওঁটো বৰ্তমান পলাতক হৈ আছে, ইতিমধ্যে ঘটনা জোকাৰি গৈছে সমগ্ৰ কোকৰাঝাৰ। স্বাভাৱিকতে এই ঘটনাই জোকাৰিছে কোকৰাঝাৰ। ইতিমধ্যে স্থানীয় লোকে, সুৰজ কিছু সময় থাকক, আমি আলোকচিত্ৰ লাভ কৰিছো। আলোকচিত্ৰ এই মুহূৰ্তত দেখুৱাইছো, এয়া হৈছে মধুমিতা চক্ৰৱৰ্তী, তেওঁ অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষয়িত্ৰী, আৰু এয়া হৈছে তপন চক্ৰৱৰ্তী, কৃষি বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা আছিল। দুয়ো অকলশৰে আছিল, ঘৰত মিস্ত্ৰী লগাইছিল, ঘৰ সজাৰ কাম চলি আছিল, কেইবামহলীয়া অট্টালিকা তাত আছে কোকৰাঝাৰৰ এই স্থানত, আৰু য'ত ঘৰ নিৰ্মাণ কৰাত শ্ৰমিক ব্যৱহাৰ কৰা হৈছিল আৰু সেই শ্ৰমিক নিয়োজিত হৈ আছিল। এজন শ্ৰমিকে তাত আছিল বুলি জানিব পৰা হৈছে। সিং উপাধিধাৰী শ্ৰমিকজনৰ বিৰুদ্ধে এই মুহূৰ্তত সন্দেহ
ব্যক্ত কৰিছে স্থানীয় লোকসকলে। এয়া হৈছে তপন চক্ৰৱৰ্তী আৰু এয়া হৈছে মধুমিতা চক্ৰৱৰ্তী। সুৰজ, ইতিমধ্যে স্থানীয় লোকে সদৰি কৰিছে যে চাবি এটা দিয়াৰ কথা উল্লেখ কৰা হৈছে। কিমান সময়ত আচলতে এই ঘটনা সংঘটিত হবলৈ পালে? স্থানীয় যিসকল বাসিন্দা আছে, বাসিন্দাসকলে সদৰি কৰা মতে পুৱা প্ৰায় 5:30-6 বজাত এই ঘটনাটো সংঘটিত হোৱা বুলি তেওঁলোকে ব্যক্ত কৰিছে। আৰু যিগৰাকী তপন চক্ৰৱৰ্তী যিগৰাকী মৃত্যু হৈছে, তেওঁ সহায়ৰ বাবে তেওঁ চিঞৰিছিলে, কিন্তু সময়মতে হয়তো স্থানীয় লোক গৈ নোপোৱাত দুষ্কৃতিকাৰীয়ে তেওঁক ডিঙিত চোকাচৰে আঘাত কৰে। আঘাত কৰাৰ পিছতে তেওঁক পলায়ন কৰে আৰু ৰক্তাক্ত অৱস্থাত দুয়োকে উদ্ধাৰ কৰা হয়। আৰু লগে লগে আৰক্ষী খবৰ দিয়াত আৰক্ষীৰ লোক উপস্থিত হয় আৰু তেওঁলোকৰ উপস্থিতিতে তেওঁ উন্নত চিকিৎসাৰ বাবে বঙাইগাঁৱলৈ প্ৰেৰণ কৰা হয়। কিন্তু আঠবাটতে যি অভিযন্তা তপন চক্ৰৱৰ্তী তেওঁৰ মৃত্যু হোৱাটো নিশ্চিত হয় আৰু তেওঁৰ পত্নী ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক। আৰু এই লোমহৰ্ষক হত্যাকাণ্ডই এই মুহূৰ্তত সমগ্ৰ কোকৰাঝাৰকে জোকাৰি গৈছে। এ পি এছ চি কেলেংকাৰী আৰু এছ আই টিৰ অভিযান এ চি এছ আকাশী দুৱাৰা আৰু ত্ৰিডি প্ৰয়োগ মঙলবাৰে জেৰা চলোৱা হয়। দিনজোৰা জেৰাৰ অন্তত যাবলৈ দিয়া হয় আকাশী দুৱাৰা আৰু ত্ৰিডি প্ৰয়োগ। সকলো তদন্তৰ আওতাত আছে বুলি মন্তব্য কৰে তদন্তকাৰী বিষয়াই। মূল পৰীক্ষাত উত্তীৰ্ণ নোহোৱাকৈ এ চি এছ হৈছিল একাংশন, প্ৰিলিমছ পাছ কৰিয়েই এ চি এছ হৈছিল আকাশী দুৱাৰা। মেইনছত উত্তীৰ্ণ হ'ব পৰা নাছিল এ চি এছ আকাশী দুৱাৰা। এছ আই টিৰ সন্মুখত স্বীকাৰ কৰিছে আকাশী দুৱাৰাই, বসন্ত দলৰ জৰিয়তে ৰাকেশ পালৰে চিনাকি হৈছিল আকাশী। আনহাতে এগৰাকী প্ৰভাৱশালী মন্ত্ৰীৰে ঘনিষ্ঠ আছিল ত্ৰিদীপ ৰয়। প্ৰভাৱশালী মন্ত্ৰীজনে ত্ৰিদীপ ৰয়ক সহায় কৰিছে, ৰাকেশ পালৰ সৈতে ত্ৰিদীপক চিনাকি কৰাই দিছিল। জালিয়াতিৰে এ চি এছ হৈছিল আকাশী দুৱাৰা আৰু ত্ৰিদীপ ৰয়। 2016 চনতে প্ৰমাণ হৈছিল এই জালিয়াতিৰ কথা। 8 বছৰে কাৰ আশীৰ্বাদত সাৰি গৈছিল এই দুয়োগৰাকী ৰাজপত্ৰিত বিষয়া? ডাঙৰ প্ৰশ্ন। আৰু এই সন্দৰ্ভত বৰ্তমান জেৰা চলোৱা হয়। আমি জনাইছোঁ দিনজোৰা জেৰাৰ অন্তত দুয়োকে যাবলৈ দিয়া হৈছে। দুয়োজনে ইতিমধ্যে বক্ৰপথেৰে চাকৰি লোৱাৰ সকলো তথ্য প্ৰমাণ লাভ কৰা হৈছে। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ 2016 চনতেই জালিয়াতিৰ এই কথা প্ৰমাণিত হৈছিল, কিন্তু বিগত 8 বছৰে কাৰ আশীৰ্বাদত এনেদৰে ৰাজপত্ৰিত বিষয়াই কাৰ্যনিৰ্বাহ কৰি আছে ত্ৰিদীপ ৰয় আৰু আকাশী দুৱাৰা। ত্ৰিদীপ ৰয় হৈছে হাইলাকান্দিৰ অতিৰিক্ত আয়ুক্ত আৰু আকাশী দুৱাৰা হৈছে যোৰহাট জিলাৰ অতিৰিক্ত আয়ুক্ত। এ পি এছ চি কেলেংকাৰীৰ আপডেট আমি জনাই আহিছোঁ। ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে দুই ৰাজপত্ৰিত বিষয়াক, ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰক ন্যায়িক জিম্মালৈ প্ৰেৰণ। আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলাৰ পাছত হাজিৰ কৰা হৈছিল আদালতত আৰু বহু কথাৰ উত্তৰ পাবলৈ বাকী আছে এতিয়াও। বিশেষ ন্যায়াধীশৰ আদালতত এই মন্তব্য আৰক্ষীৰ। কাৰাগাৰতে পুনৰ তেওঁলোকক জেৰা চলাব এছ আই টিয়ে। ইফালে 1 ডিচেম্বৰত এ পি এছ সুকন্যা দাসক হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে। গুৱাহাটী ক্ৰাইম ব্ৰাঞ্চৰ এ ডি চি পি সুকন্যা দাস আৰু এজন এ পি এছক হাজিৰ হোৱাৰ নিৰ্দেশ এছ আই টিত। এ পি এছ সুকন্যা দাসৰ 8খন বহী লাভ কৰা হৈছে। সুকন্যা দাসৰ 2খন বহী জাল বুলি প্ৰমাণিত হৈছে। 1 ডিচেম্বৰত সুকন্যাও হাজিৰ হ'ব লাগিব এছ আই টিত। অতিথি সাংবাদিক বীৰিণচি ডেকাৰ সৈতে আমি সংযুক্ত হৈছোঁ। বীৰিণচি, তদন্ত প্ৰক্ৰিয়া চলি গৈছে জোৰদাৰ গতিত, কোনেও সাৰি নাযায়, কোনেও ৰেহাই নাপায় বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে। আৰু এই মুহূৰ্তত আমি জনাইছোঁ আকাশী দুৱাৰা আৰু ত্ৰিদীপ ৰয়ক যাবলৈ দিয়া হ'ল। আন এগৰাকী এ পি এছ বিষয়া হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে সুকন্যা দাসক 1 ডিচেম্বৰত। সবিশেষ জানিব বিচাৰি নিশ্চয়কৈ যে যি ৰাজ্য কপোৱা সেই এ পি এছ চি কেলেংকাৰী, সেই কেলেংকাৰীৰ এতিয়া ফাইল যিহেতু খুলিছে আৰু সেই ফাইল খোলাৰ পাছতে তদন্ত আচলতে ক্ষিপ্ৰ গতিত গৈছে আৰু প্ৰাথমিক যি তদন্ত সেই তদন্ততে দুগৰাকীকৈ ৰাজপত্ৰিত বিষয়াক গ্ৰেপ্তাৰ কৰি ইতিমধ্যে তেওঁলোকক যোৱাকালি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে। আৰু দেখা পোৱা গৈছে যে যি দুগৰাকী শ্বাহজাহান চৰকাৰ আৰু ঐশ্বৰ্য জীৱন বৰুৱা, তেওঁলোকে কিছু কিছু ক্ষেত্ৰত কিন্তু আৰক্ষীক কিছু তথ্য দিবলৈ এতিয়াও বাকী আছে, মুখ খুলিবলৈ বাকী আছে, যাৰ বাবে বিশেষ ন্যায়াধীশৰ আদালতত তদন্তকাৰী বিষয়াই এটা অনুমতি লৈছে যে জেলত গৈ, কাৰাগাৰত গৈ যাতে তেওঁলোকক সোধপোছ কৰিব পাৰে। আৰু দ্বিতীয়তে এটা কথা ক'ব লাগিব যে যিগৰাকী সুকন্যা দাস এ পি এছ, তেওঁ এতিয়া বৰ্তমান ক্ৰাইম ব্ৰাঞ্চৰ এ ডি চি পি হিচাপে কৰ্মৰত হৈ আছে গুৱাহাটীত। তেখেতৰ 2খন বহী ফৰেনচিকে লাভ কৰিছে, য'ত হ'ব লাগিছিল আচলতে 6খন বহী, তাত
তদন্তকাৰী বিষয়ে লাভ কৰিছে আঠখনকৈ বহি, যে সেই দুখন বহি আচলতে ক'ৰ পৰা আহিল, তাতে সেই তদন্ত যি দুৰ্নীতি হৈছিল, টকা লৈ যে আচলতে চাকৰি কিনিছিল, সেইটো প্ৰমাণ হৈছে যে সেই দুখন বহি কাৰোবাৰ ঘৰত বহি, কাৰোবাৰ কাৰ্যালয়ত বহি যে সেই দুখন বহীত লিখিছিল, সেইটো ইতিমধ্যে প্ৰমাণ হৈছে। তেখেতক 1 ডিচেম্বৰত হাজিৰ হ'ব দিছে, লগতে আন এগৰাকী এডিশ্যনেল এছ পি বিষয়াকো তাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে। আৰু যোৱাকালি দিনটোত যিহেতু দিনজোৰা জেৰা হৈছিল আকাশী দৌৰা আৰু টি দীপ ৰয়, তেওঁলোকক বহু প্ৰশ্ন কৰিছে তদন্তকাৰী বিষয়াই, কেনেধৰণে কাৰ বলেৰে আচলতে বলিয়ান হৈ তেখেতসকলে কাৰ জৰিয়তে, যে ৰাকে বসন্ত দলি নে চামেদুৰ ৰহমানৰ জৰিয়তে আহি তেখেতসকলে আকাশ পালক লগ পাইছিল, সেই সকলোখিনি কথা তেওঁলোকৰ পৰা জানিছে। আৰু তেওঁলোকক চৰ্ত সাপেক্ষে কালিৰ দিনটোত যাবলৈ দিয়া হৈছে, যে তেওঁলোকে কোনো কাৰণতে গুৱাহাটী এৰি যাব নোৱাৰিব, যে তদন্তকাৰী বিষয়াক যেতিয়া প্ৰয়োজন হ'ব তেখেতসকলে হাজিৰ হ'ব লাগিব। আৰু যিখিনি কথা ইতিমধ্যে স্পষ্টীকৰণ দিছে, যে তেখেতসকলে বসন্ত দলে আৰু চামেদুৰ ৰহমানৰ হৈ যে ৰাকেশ পলক টকা দিছিল, সেই সকলোখিনি কথা স্পষ্ট হৈছে। আৰু এটা কথা এইখিনিয়ে ক'ব লাগিব, যে সেই সময়ৰ এগৰাকী প্ৰভাৱশালী নেতা, সেই নেতাগৰাকীৰ নিৰ্দেশতে ৰাকেশ পলে টি ডি প্ৰয়োগ নিযুক্তি দিছিল, আৰু আনগৰাকী আকাশী দৌৰাক বসন্ত দলে নিযুক্তি দিছিল, আৰু বসন্ত দলে ঘৰৰ এইগৰাকী আকাশী দৌৰা বায়'ডাটা লাভ কৰিছিল তদন্তকাৰী বিষয়ে আচলতে সেইখিনি সময়ত। আৰু সেইখিনি সময়ত তেনেধৰণৰ বিসংগতি থকাৰ পাছতো আজি ইমান বছৰে কেনেধৰণে তেওঁলোক কাৰ্যত থাকিব পাৰিল, কৰ্মৰত হৈ থাকিব পাৰিল, সেইটো ডাঙৰ প্ৰশ্ন। আৰু যিহেতু দেখা পোৱা গৈছে যে বহু গুৰুত্বপূৰ্ণ ফাইলত এই দুগৰাকী বিষয়াই চহী কৰিছে, গতিকে সেইসমূহ ফাইল কি হ'ব, যোৱাকালি দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে আমি পৰ্যায়ক্ৰমে গৈ সকলোখিনি কৰি যাম। আৰু এইখিনিতে এটা কথা ক'ব লাগিব, যে এছ আই টিক আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে এটা নিৰ্দেশনা দিছে, প্ৰাথমিক পৰ্যায়ত আচলতে গ্ৰেপ্তাৰ কৰিবলৈ আচলতে দিয়া হোৱা নাই, যে যিগৰাকী ৰাজপ্ৰতিষ্ঠিত বিষয়া গ্ৰেপ্তাৰৰ প্ৰয়োজনীয়তা থাকে তেওঁকহে আচলতে গ্ৰেপ্তাৰ কৰিব দিছে, আৰু বাকীসকলক সোধপোছ কৰি নজৰ প্ৰয়োজনীয়তাৰ কথা যদি আহে বিৰেঞ্চি, তেতিয়াহ'লে বিৰেঞ্চি প্ৰয়োজনীয়তাৰ কথা কৈছে, প্ৰয়োজনীয়তাৰ কথা আহিছে, কিন্তু এফালে ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰক গ্ৰেপ্তাৰ কৰি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হ'ল, কিন্তু 2008 চনতে এইসকলৰ বিৰুদ্ধে সকলো তথ্য প্ৰমাণ আছে। আনকি জেৰাৰ সময়ত আকাশী দুৱাৰাই প্ৰকাশো কৰিছে যে তেওঁ মেইনছত পাছ কৰা নাছিল, উত্তীৰ্ণ হোৱা নাছিল, প্ৰিলিমছ পাছ কৰিয়ে তেওঁ ACS বিষয়া হৈছিল। গতিকে সেই সকলো তথ্য প্ৰমাণ থকাৰ পিছতো কিয় দুয়োগৰাকীক গ্ৰেপ্তাৰ কৰা হোৱা নাই? নিশ্চয়কৈ জয়ন্ত, যে আচলতে যোৱাকালিৰ দিনত তেওঁলোক দুগৰাকী গ্ৰেপ্তাৰ হ'ব বুলি প্ৰায় নিশ্চিত হৈছিল, আৰু তদন্তকাৰী বিষয়াই কৈছিল যে আমি গ্ৰেপ্তাৰৰ দিশতে আচলতে আগবাঢ়িছোঁ, কিন্তু শেষ মুহূৰ্তত আচলতে তেখেতসকলক যাবলৈ দিয়া হৈছে চৰ্ত ৰাখি। আৰু দেখা পোৱা গৈছে আৰু এটা কথা, এই মুহূৰ্তত তদন্তকাৰী বিষয়াই এটা কথা কৈছে, যে তেওঁলোকক কালি যাবলৈ দিয়া হোৱা মানে যে তেওঁলোক সাৰি গৈছে এনে নহয়, যিকোনো মুহূৰ্তত তেওঁলোক গ্ৰেপ্তাৰ হ'ব। তেওঁলোকে যিখিনি ভাষ্য ইতিমধ্যে তদন্তকাৰী বিষয়াৰ আগত দিছে, তেওঁ ADGP মুন্না প্ৰসাদ গুপ্তাই তেওঁলোকক নিজে সোধপোছ কৰিছে, যুটীয়া আৰক্ষী আয়ুক্ত এই SIDত আছে, তেওঁ নিজে সমগ্ৰ বিষয়টো তদন্ত কৰি আছে, নিৰীক্ষণ কৰি আছে, বহু প্ৰশ্ন তেওঁলোকৰ মুখত তেওঁলোকক দিছে, আৰু সেই প্ৰশ্নখিনি উত্তৰসমূহ তেখেতসকলে লাভ কৰিছে। আৰু এই কথাটো এটা মুহূৰ্তত ক'ব লাগিব, যে SIDৰ যিগৰাকী মুন্না প্ৰসাদ গুপ্তা, তেওঁ এটা কথা কৈছে যে তেওঁলোক যাবলৈ দিয়া মানে তেওঁলোক আচলতে খাৰি যোৱা নাই, যিকোনো মুহূৰ্তত তেওঁলোকক তদন্তকাৰী বিষয়াই মাতি গ্ৰেপ্তাৰ কৰিব পাৰে। গতিকে আৰু দেখা পোৱা গৈছে যে যিহেতু সকলোকে এটা এটা সময় বান্ধি দিয়া হৈছে, সেই সময়ৰ ভিতৰত SIDত হাজিৰ হ'ব লাগিব, যদি কোনো লোকে সেই নিৰ্দিষ্ট সময়ৰ ভিতৰত যদি SID হাজিৰ নহয় তেতিয়া তেওঁলোক লগে লগে আচলতে গ্ৰেপ্তাৰ হ'ব, আৰু দ্বিতীয় পৰ্যায়ত সোধপোছ কৰাৰ অন্তত একাংশক গ্ৰেপ্তাৰ কৰিব, কিন্তু এই যি তদন্ত চলিছে সেই তদন্তৰ পৰা কোনো সাৰি যাব নোৱাৰে, এই কথা ইতিমধ্যে কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে, পুনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। বিৰেঞ্চি, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। এইবাৰ সুকন্যা দাসৰ পাল 1 ডিচেম্বৰত হাজিৰ হ'ব লাগিব সুকন্যা দাস। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং। অনুষ্কা শইকীয়াৰ মৃত্যুৰ ৰহস্য, আজি দিছপুৰ থানাত হাজিৰ হ'ব প্ৰেমিক ৰাহুল শইকীয়া। অনুষ্কাৰ মৃত্যুত নাম সাঙুৰ খাইছিল ৰাহুলৰ। শনিবাৰে নিশা ৰাহুল অনুষ্কাৰ মাজত হৈছিল মতানৈক্য। অনুষ্কাৰ মৃত্যু সন্দৰ্ভত জেৰাৰ সন্মুখীন হৈছিল দুজন। বন কৰা মহিলা জুনু বৰাক জেৰা কৰা হৈছিল। ঘৰৰ গৰাকী ৰমেশ ভৰালীকো জেৰা কৰিছিল আৰক্ষীয়ে, কিন্তু এতিয়াও কাকোৱে গ্ৰেপ্তাৰ কৰিব পৰা নাই আৰক্ষীয়ে। আৰু তাৰ মাজতে আজি পুনৰ প্ৰেমিক ৰাহুল শইকীয়াক তলব কৰিছে দিছপুৰ আৰক্ষীয়ে।
অতীত সাংবাদিক বীৰিঞ্চি ডেকাৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত। বীৰিঞ্চি, ৰাহুলক আজি পুনৰ আৰক্ষী থানাত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে। অনুষ্কাৰ প্ৰেমিক ৰাহুল কিমান সময়ত উপস্থিত হোৱাৰ কথা, কি তথ্য আছে আপোনাৰ হাতত? নিশ্চয়কৈ জয়ন্ত, যে যি আচলতে অনুষ্কা শইকীয়াৰ মৃত্যু, সেই মৃত্যুৰ ৰহস্য যিহেতু এতিয়াও ভেদ হোৱা নাই, গতিকে আজি দিনটোত দেখা পোৱা গৈছিল সেই সময়ত যিটো অভিযোগ কৰিছিল অনুষ্কা শইকীয়াৰ পিতৃ মাতৃয়ে, যে ঘৰৰ গৰাকী আৰু কাম কৰা মহিলাৰ ওপৰত যি অভিযোগ আনিছিল সেই অভিযোগৰ ভিত্তিত আৰক্ষীয়ে তদন্ত প্ৰথম পৰ্যায়ৰ পৰা অব্যাহত ৰাখিছে আৰু জুনু বৰাক ইয়াত দুটা দিন ধৰি সোধপোছ কৰি ঘৰলৈ যাব দিছে। তেওঁৰ ইয়াত বহুখিনি কথা জমাবন্দী তেওঁ ৰাখিছে আৰু যিগৰাকী ঘৰৰ গৰাকী, সেই ঘৰৰগৰাকীকো উপযোগ কৰি আছিলে, জেৰা কৰিছিল ডিচপু আৰক্ষীয়ে, কিন্তু এই মুহূৰ্তলৈকে কিন্তু ঘটনা সংক্ৰান্তত কাকো গ্ৰেপ্তাৰ কৰা নাই। আৰু দেখা পোৱা গৈছিল যে যিটো আচলতে দ্বিতীয় পাৰ্ট, যে ৰাহুল শইকীয়াৰ যিটো পাৰ্ট আছিল, যে তেওঁৰ যিহেতু প্ৰেমিক বিয়া ঠিক হৈ আছিল এইগৰাকী ৰাহুল শইকীয়াৰ অনুষ্কা শইকীয়াৰ মাজত, সেই ৰাহুল শইকীয়া যে সেই নিশা ঘৰলৈ সেই ভাড়াঘৰটোলৈ গৈছিল, দুয়োৰে মাজত যে কোনো এক কথাত আছিলে কাজিয়া হৈছিল আৰু সেই কাজিয়াৰ পাছত ৰাহুল শইকীয়া গুচি গৈছিল ধেমাজিৰ ঘৰলৈ আৰু পৰৱৰ্তী সময়ত দেখা পোৱা গৈছিল পুৱাৰ ভাগত অনুষ্কা শইকীয়াৰ মৃতদেহ উদ্ধাৰ হৈছিল। গতিকে দেখা পোৱা গৈছিল যে সেই পাৰ্টটোত এই মুহূৰ্তত তদন্ত যিহেতু কৰা নাই, আজিৰ দিনটোত তেওঁক আচলতে যোৱাকালি ইয়াত হাজিৰ হোৱাৰ কথা কৈছিল যদিও তেওঁ নিজৰ ঘৰত আছিল, অনুষ্কা শইকীয়াৰ যিখিনি কাম কাজ আছিল সেইখিনিত ব্যস্ত থকাৰ বাবে তেওঁ উপস্থিত হোৱা নাছিল আৰু আজি দিনৰ ভাগত তেওঁক হাজিৰ হোৱাৰ কথা ইতিমধ্যে আৰক্ষী সূত্ৰই কৈছে। আৰু তেওঁ আজি ইয়াত হাজিৰ হোৱাৰ পাছতেই আৰক্ষীয়ে সোধপোছ কৰিব যে আচলতে সেই নিশা তেওঁলোক দুয়োৰে মাজত কি হৈছিল, কি কথাত তেওঁলোকৰ মাজত কাজিয়া হৈছিল আৰু কাজিয়াৰ অন্তৰালতে আচলতে অনুষ্কা শইকীয়াৰ মৃত্যু হ'ল নেকি, সেই সকলোখিনি কথা ৰাহুল শইকীয়াৰ পৰা জানিব। আৰু এটা কথা এইখিনি স্পষ্ট কৰি দিব খুজিছোঁ যে যিগৰাকী জুনু বৰা আৰু ৰমেশ ভঁৰালীৰ নাম যিহেতু ওলাইছে, আৰক্ষীয়ে কিন্তু তেওঁলোক দুজন জড়িত থকাৰ যিখিনি আচলতে তথ্য পাব লাগিছিল তেনেধৰণৰ কোনো তথ্য পোৱা নাই বুলি কৈছে। আৰু দেখা পোৱা গৈছে প্ৰাথমিক যি অনুসন্ধানত সেয়া এক আত্মহত্যাৰ ঘটনাই বুলি কৈছে, কিন্তু আত্মহত্যাৰ আঁৰত আচলতে কোন আছে, তেওঁ পৰীক্ষাৰ প্ৰতিবেদন কেতিয়ালৈ লাভ কৰাৰ সম্ভাৱনা আছে? বীৰিঞ্চি, আৰক্ষীয়ে সদৰি কৰিছে কিবা কথা? কাৰণ এই দুই প্ৰতিবেদনৰ বাবে এতিয়া অপেক্ষা কৰি আছে আৰক্ষীয়ে আৰু এই প্ৰতিবেদন লাভ কৰিলে তদন্তই এটা বিশেষ গতি বা মোৰ লাভ কৰিব। নিশ্চয়কৈ, যে সেইদিনা ঘটনা সংঘটিত হোৱাৰ পাছতে সেই স্থানত উপস্থিত হৈছিল ফৰেনচিকৰ দল আৰু দেখা পোৱা গৈছিল যে তাৰ পাছদিনাখন মৰণোত্তৰ পৰীক্ষা কৰা হৈছিল, যিহেতু সেইসমূহ ৰিপৰ্ট আহোঁতে দুই তিনিদিন যিহেতু লাগে, গতিকে আৰক্ষীয়ে সেইসমূহ আচলতে প্ৰতিবেদনলৈকে অপেক্ষা কৰি আছে যে সেইসমূহ প্ৰতিবেদনত কেনেধৰণৰ তথ্য আহে, যে কাৰোবাৰ তাত কোনোবা হত্যা কৰাৰ কিবা তথ্য বা কাৰোবাৰ তাত ফিংগাৰপ্ৰিণ্ট পাইছিল নেকি, বা সেই ফিংগাৰপ্ৰিণ্ট পাইছিল যদি কোন আছিল সেইগৰাকী, বা কোনো তৃতীয় ব্যক্তি ইয়াত জড়িত হৈ আছে নেকি, সেই সকলোখিনি কথা, কিয়নো ৰহস্যজনক এটা ইয়াক কথা ক'ব লাগিব যে যি আত্মহত্যাৰ ঘটনা হৈছিল তাত দৰ্জাখনত এখন গামোচা দি আছিলে, দৰ্জাখন মাৰি থোৱা হৈছিল, এখন ফেন তাত দৰ্জাখনৰ সন্মুখত দি থোৱা হৈছিল, সেই ফেনখন যেতিয়া দৰ্জাখন খুলি দিয়া হৈছিল সেই ফেনখন ভাঙি গৈছিল, সেই সকলোখিনি কিন্তু দিছপুৰ আৰক্ষীয়ে জিম্মাত ৰাখিছে, গতিকে সেই সকলোখিনি ভিতৰত কিবা এটা সৃষ্টি হৈছিল নেকি, নে বাহিৰৰ পৰা কোনোবাই সেই অনুষ্কা শইকীয়া কিবা আক্ৰমণৰ চেষ্টা আছে, সেই সকলোখিনি কথা যিহেতু চাই আছে। এতিয়া প্ৰতিবেদন অহালৈ কিছু সময় ল'ব, প্ৰতিবেদন অহাৰ পিছত পৰিষ্কাৰ হৈ পৰিব আচলতে অনুষ্কা শইকীয়াৰ মৃত্যু সেই আত্মহত্যা নে হত্যাকাণ্ড। নিশ্চয়, ধন্যবাদ বীৰিঞ্চি, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। 4 দিন উকলি গ'ল কিন্তু এতিয়াও ৰহস্য ভেদ হোৱা নাই অনুষ্কাৰ মৃত্যুৰ। পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ আন এটি বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান।